আমি ড্ৰোন সার্ভিলেন্স কৰি পেলাই আহি থাকোঁতে আমি হালদিবাৰী কৰিডৰৰ ওচৰত মাছনিহা যিটো আমাৰ বাঘৰ দণ্ডি বুলি কোৱা হয় সেই বাঘৰ দণ্ডি ওচৰতে আমি এডাল সাপ দেখা পাওঁ আমাৰ টাইগাৰ চেলৰ টীমটোৱে। তাৰপিছত প্ৰথম অৱস্থা আমি ফটো লওঁ, ফটো লৈ পেলাই সাপডাল পাৰ কৰি দিয়া হয়। তাৰপিছত এক্সপাৰ্টক সোধাৰ পিছত গম পোৱা গৈছে যে এডাল চালাজাৰ পিট ভাইপাৰ বুলি, যিটো মানে কাজিৰঙাৰ কাৰণে এটা নতুন ৰেকৰ্ড। এইটো পোৱা নাই বুলি যিসকল স্পেচিয়েলিষ্ট তেওঁলোকে কৈছে আৰু। এইটো 2019 চনত প্ৰথমবাৰৰ কাৰণে আৱিষ্কাৰ হোৱা বুলি গম পাইছোঁ। আৰু ইয়াৰ নিচিনা বহুত কেইডাল সাপ আছে, আমাৰ যেনেকৈ পিট ভাইপাৰ বুলি কোৱা হয়, বেম্বু পিট ভাইপাৰ, হোৱাইট লিপ পিট ভাইপাৰ, তেনেকৈ আমাৰ বাগান অঞ্চলত আমি পাইছোঁ, কিন্তু এইডাল আগে পিছে পোৱা নাছিলোঁ। হয়, ৰাষ্ট্ৰীয় ঘাইপথতে এতিয়া পানী বাঢ়াৰ কাৰণে ৰাষ্ট্ৰীয় উদ্যানৰ ফালৰ পৰা পাহাৰৰ ফালে সাপডাল পাৰ হৈ আছিলে। হয় নিশ্চয়কৈ, আৰু যিটো ট্ৰেফিক কণ্ট্ৰলিংটো হোৱাৰ কাৰণে এনেধৰণৰ দুষ্প্ৰাপ্য সৰু জীৱ জন্তুবিলাকো মানে আমাৰ চকুত পৰিছে আৰু সুকলমে পাৰ হৈছে। হয়, সেইটো আমাৰ হালদিবাৰী এৰিয়াত এটা চালাজা স্পীড পাইপাৰ বুলি কয়, এইটো এটা নতুনকৈ আইডেণ্টিফাই কৰা এটা স্পীড পাইপাৰ। 2019ত প্ৰথমবাৰ এইটো ডিস্কভাৰ হৈছিল, অৰুণাচল প্ৰদেশতো ডিস্কভাৰ হৈছিল। তেতিয়াৰ পৰা এইটো পিট পাইপৰ বিভিন্ন ঠাইত চাইটিং হৈ আছে। আমাৰ অসমৰ কাজিৰঙাত এইটো চাইটিং হৈছে, এইটো জাষ্ট ফিউ মান্থছ বিফৰ আমি দেখিছোঁ। আমি এটা ছাৰ্ভে কৰিছোঁ, তেতিয়াও আমি বিচাৰি আছিলোঁ এইটো পিট পাইপৰ। এইবাৰ বানপানীৰ সময়ত ৰাষ্ট্ৰীয় ঘাইপথ ওচৰতে তাতে উঠি আহিছিল। সেইটো টো দেখোঁতে সুন্দৰ থাকে, এইটো আপুনি টেইল ৰেড কালাৰত থাকে আৰু চকু ওচৰত এটা ৰেড লাইন থাকে, সেইটো এইটো আইডেণ্টিফিকেশ্যন ফিচাৰ হয়। এইটো পিট পাইপৰ আমাৰ এইটো ডকুমেণ্টেশ্যন টীমে এইটো ৰেকৰ্ড কৰিছে। চালাজাৰ স্পীড পাইপ এইটো হালদিবাৰী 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 কৰিডৰত আছে।